ৰকিবুল হুছেইন ডাঙৰীয়া এজন অসমৰ এজন সংখ্যালঘু সম্প্ৰদায়ৰ ডাঙৰ নেতা, ইমান এজন দিগ্গজ নেতাই যেতিয়া প্ৰেছ কনফাৰেঞ্চ কৰি বা সভাৰ পাছত তেখেতৰ মই কেইবাদিনো দেখা পাই আছোঁ, যোৱা তিন চাৰিদিন ধৰি পেলাই তেখেতে প্ৰায়বিলাক প্ৰেছ কনফাৰেঞ্চতে সাম্প্ৰদায়িকতাৰ কথা আৰু ব্যক্তিগতভাৱে তেখেতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক, আমাৰ মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়াক তেখেতে ব্যক্তিগতভাৱে কিছুমান কথা এটেক কৰিছে। আমি ব্যক্তিগত ক্ষেত্ৰত মই তেখেতক কেতিয়াও এটেক কৰিব নাযাওঁ, কিন্তু কিছুমান কথা নকৈ নোৱাৰি, মানে ক'বলৈ তেখেতেই বাধ্য কৰাইছে। কাৰণ চামগুৰিত প্ৰথম হিংসাটো আৰম্ভ কৰে তেখেতসকলে, আৰু তেখেতৰ পৰিকল্পনা মই 2006 চনত তেখেত AYDFক তেখেতে যিখিনি কৰিছিলে, 2011 চনত যেতিয়া প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া তাৰ পৰা তেখেতৰ বিপক্ষে খাৰা হৈছিলে, 2016 চনত মই যেতিয়া তেখেতৰ বিপক্ষে খাৰা হৈছিলোঁ, তে একেখিনি সময়তে তেওঁ একেখিনি কামেই কৰে। তেওঁ সদায় দাবী ধমকি, তেওঁৰ এটা গুণ্ডাচাম আছে যোনে যুদ্ধখন আৰম্ভ কৰি লয়। প্ৰথমে মই যেতিয়া চামগুৰি ইলেকশ্যন খেলিছিলোঁ 2016ত, মোৰ এনেকুৱা লাগিছিল যে মই যুদ্ধ কৰিছোঁনে ইলেকশ্যন খেলিছোঁ। সেই পৰিৱেশটো, আতংকৰ এটা পৰিৱেশ তেখেতে সৃষ্টি কৰি তেখেতে জিকিবলৈ বিচাৰে। বাৰু ঠিক আছে, তেখেতে যিয়েই নকৰক, কিন্তু দুটা কথা তেখেতে যোৱাকালি কৈছে যে মই আপোনালোকে আচৰিত হ'ব যে লুংচুঙৰ পৰা যিটো উদমাৰিলৈ যি এটা ৰাস্তা, সেই ৰাস্তাটোত চাহ জনগোষ্ঠী অঞ্চল আৰু চাহ জনগোষ্ঠীয় লোকসকল তাত বসবাস কৰে, তাত বহুত ট্ৰাইবেল মানুহ বসবাস কৰে। যোৱাকালি তেওঁ কৈছে যে সেই ৰাস্তাটো হেনো বেয়া কৰা গুৰিতে এজন গান্ধী বুলি এজন ক্ৰেচাৰ আছে তেওঁৰ। মই আচৰিত হ'লোঁ, 2012 চনত 2014 চনত তেখেত যেতিয়া মন্ত্ৰী, সেই উক্ত গান্ধীজনক মোক প্ৰথম দিল্লীত চিনাকি কৰাই দিছিলে ৰকিবুল হুছেইন ডাঙৰীয়া। তেখেতে পাহৰিছে নেকি? তেখেতৰ মই স্মৃতিশক্তি যদি আছে তেখেতে মনত পৰিব, 2014 চনত 2013 চনত তেখেতে মোক দিল্লীত গান্ধীক চিনাকি হৈছে। গান্ধী হ'ল তেখেতৰ ব্যৱসায় পাৰ্টনাৰ, আৰু তেওঁৰ সমষ্টিত যদি কোনোবাই কেচাৰ লগাইছে তেনেহ'লে তেওঁৰ পাৰ্টনাৰ হ'ব লাগিবনে নালাগে? তেওঁৰ পাৰ্টনাৰ কাৰণে চাগে লগাইছে। আৰু এতিয়া তেওঁ দুখটো দিয়ে, আমি সদায় কৈ আছিলোঁ যে এই ৰাস্তাটো ইমান বেয়া অৱস্থা হৈছে, আজিৰ ডেটত সেই ৰাস্তাটোৰ মই নিজে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা স্পেচিয়েলি চেংচন লৈ সেই সমষ্টিটো, সেই পঞ্চায়তটো এতিয়া মোৰ সমষ্টিলৈ পুনৰ্নিৰ্ধাৰণ পাছত মোৰ সমষ্টিলৈ আহিলে, মই ৰাস্তাটো চেংচন কৰি কাম আৰম্ভ কৰাইছোঁ, যিটো কাৰণে ৰাইজ তাত উৎফুল্লিত হৈছে। এতিয়া তেওঁ ঘৰিয়ালৰ চকু পানীটো কৈছে আৰু তেওঁ ব্লেমটো দিব যায় যে গান্ধীৰ কথা কৈ পেলাই তেওঁ ব্লেমটো দিয়ে। মই তেওঁক এটা কথাই প্ৰশ্ন কৰিছোঁ আপোনালোকৰ জৰিয়তে, যে গান্ধীক মোক চিনাকি কৰি দিয়া ব্যক্তিজন তেখেতেই আছিলে, গান্ধী তেখেতৰহে খুব ক্লোজ। আৰু দ্বিতীয়তে 2024 চনত এই যোৱা লোকসভা নিৰ্বাচনটো যে হৈছিলে, গোটেই যোৱা লোকসভা নিৰ্বাচনততো মোক মাজতে গান্ধীজীয়ে লগ পাই পেলাই মোক কৈছে যে তেওঁকে সহায় কৰিছে বুলি, বহুত সহায় কৰিছে। যদি তেওঁ পাহৰিছে, মই তেওঁ ফোন ৰেকৰ্ড পৰ্যন্ত মই দি দিম, তেওঁ চিন্তা কৰিব নালাগে কিমান সহায় কৰিছে এইটো জানো, সেইটো নকওঁ ৰাজহুৱাকৈ আৰু, কাৰণ তেওঁ কথাবিলাক লাহে লাহে খুলেতো। মোৰো হাতত তেখেতৰ বিষয়ে এনেকুৱা কিছুমান তথ্য আছে, তেখেতে যদি মোকো জোকাই লয় ময়ো এৰি নিদিওঁ। কিন্তু সেইকাৰণে মই পাৰ্চনেলি ইমানখিনিতে কৈ সামৰিছোঁ, খালি কিমানলৈকে দিছে, কিমান সহায় কৰিছে, সেই সহায় মই পৰিসীমাও গম পাওঁ যে কিমান লোকে সহায় কৰিছে, সেইকাৰণে সেইটো ক'ব পৰা পৰিস্থিতিত মই আছোঁ। আৰু দ্বিতীয়তে তেখেতে দুটা কথা পাহৰি গৈছে, যে তেখেতৰ পুত্ৰৰ নিৰ্বাচন, কাৰণ তেখেতৰ এইটো বংশৰ নিৰ্বাচন, সেইকাৰণে তেওঁ অকণমান চিন্তিত হৈ পৰিছে, কাৰণ বংশত তেওঁৰ বংশৰ ভাইসকলেই তেওঁৰ বিপক্ষে গৈছে, কাৰণ তেওঁৰ বিপদখিনি ক'ত হৈছে, মাইনৰিটি এৰিয়াত। তেওঁ পুৰোহিতদিনাখন কালি ৰাতিয়ে কাজিয়াখন হৈছে তেওঁৰ নিজৰ বুথত, তেন্তে তাতকৈ আৰু লজ্জাজনক ঘটনা কি আছে? আৰম্ভ যদি কৰে, মই দুটা কথা আপোনালোকক কৈছোঁ, যে প্ৰত্যেকটো বস্তুৰে এটা অপজিট ৰিয়েকশ্যন আছে, হিংসা প্ৰতিহিংসা, আক্ৰমণ প্ৰত্যাক্ৰমণ, এই দুয়োটা কথাই আছে। কাৰণ আৰম্ভ কৰিলেতো কোনোবাই শেষ কৰিব, কাৰণ তেওঁ আৰম্ভ কৰিছে। আৰু মই এটা কথা কওঁ, তেওঁ যিহেতু সৃষ্টিকাৰীজন তেখেতেই, আৰু তেখেতে সৃষ্টি কৰিছে। কিন্তু এতিয়া এটা বস্তু ডিফাৰেঞ্চ মই এইটোৱে উপলব্ধি কৰিছোঁ, 2016ত তেওঁৰ গুণ্ডা বুলি ক'লে মানুহ ভয়ত ৰাতি তাত কোনো নগৈছিলে, কিন্তু 2024ৰ লোকসভা নিৰ্বাচনটো মই চালোঁ, আৰু 2024ৰ আজি নিৰ্বাচনটো মই এটা কথাই প্ৰত্যক্ষ কৰিছোঁ, তেওঁক কাউণ্টাৰ দিবলৈ সাহস কৰিছে। 2016 চনত বিজেপিয়ে তাত 10-12 হাজাৰ মাইনৰিটি ভোট পাইছিলে, 2024 চনত MP ইলেকশ্যনত আমি প্ৰায় 26,000 মাইনৰিটি ভোট পাইছোঁ, মানে তেওঁক প্ৰত্যাক্ৰমণ দিয়া মানুহ বাঢ়িছে, তেওঁৰে বংশসকলে বাঢ়িছে, এইখন বেলেগ কোনো নহয়, এইটো চামগুৰি সমষ্টিৰে মানুহ, তেওঁৰে একালৰ সতীৰ্থ, তেওঁৰ মৰমৰ,
তেওঁৰ পৰা ওলাই গৈ এতিয়া তেওঁৰ বিপক্ষে খাৰ হোৱা মানুহে হেৰি কৰে, কাৰণ এটা সময়ত এটা বংশ নাথাকে। তেওঁক এটাই কথা সোঁৱৰাই দিছোঁ, এইবাৰ ইলেকশ্যনটোত তেখেতে গম পাব যে একচুৱেলি ইলেকশ্যনটো কি। এতিয়ালৈকে ইলেকশ্যনটো তেখেতে গম পোৱা নাই। মই একো নকওঁ, হাৰিমো নকওঁ, জিকিমো নকওঁ। তেওঁ সদায় কৈ থাকে যে বিজেপিয়ে আগতে জিকিম বুলি কয়, এবাৰ মই এটাও শব্দ কোৱা নাই জিকিম বুলি এতিয়ালৈকে। আৰু মই কৈছোঁ মই ইলেকশ্যনৰ দিনাহে ৰিজাল্টৰ টেষ্ট নৱেম্বৰ দিনা 12 বজাত মই ক'ম জিকিম নে হাৰিম, কিন্তু এইবাৰ যুঁজিম। তেখেতসকলে আৰম্ভ কৰিলে আমাৰ কোনো কৰ্মী বহি নাথাকে। মই আপোনাক সেইটোৱে ক'লোঁ যে 2016ত কৰ্মী সংখ্যা আছিল আমাৰ কম, তেতিয়া তেওঁৰ যুদ্ধ কৰিলে আমাৰ কৰ্মীসকল পলাই গৈছিলে, হস্পিটেললৈ গুচি গৈছিলে। এতিয়া দেখিছোঁ 2024ত তেওঁ মানুহে যুদ্ধ কৰিলে আমাৰ মানুহে প্ৰত্যাহ্বান দিয়া হৈছে। সেইকাৰণে সেই বস্তুটো মই এটা কথা চাইছোঁ, তাত হৈছে কালি বিজেপিও মাৰ খাইছে, বিজেপিও পিটিছে। সেইকাৰণে এই বস্তুটো চলি আছে আৰু এইটো তেওঁৱে আৰম্ভ কৰে। সেইকাৰণে কৈছোঁ সৃষ্টিকাৰী তেওঁ, আৰু তেওঁৱে সৃষ্টি কৰিছে, তেওঁ ক'ত শেষ কৰে তাতে শেষ কৰিব। কিন্তু এইবাৰ আমি জয়ী হ'ম বিজয়ী হ'ম নাজানো, কিন্তু যুঁজিম। তেওঁটো সদায় জীৱনৰ প্ৰতি ভাবুকি বুলি কয়। মই যদি ক'ৰবাত কওঁ যে পুলিচ প্ৰশাসনৰ এবাৰ চিন্তা কৰিব নালাগে, হিংসা নহ'ব, পুলিচ প্ৰশাসনৰ পূৰা চৰকাৰে ভালকৈ চলাই আছে, তেতিয়াও তেওঁ পুলিচ প্ৰশাসনৰ মোৰ বিষয়ে বদনাম দিয়ে যে জিতু গোস্বামীৰ মতে পুলিচ চলে, সেইকাৰণে তেওঁ গৈ পেলাই নিজকে নিৰাপত্তাৰ ক্ষেত্ৰত তেখেতে গৈ পেলাই থানালৈ গৈ পেলাই এছ পি ওচৰলৈ গৈ পেলাই তেখেতে কমপ্লেইন লিখে। গতিকে তেখেতৰ নিৰাপত্তাটো অসম চৰকাৰে চাইছে, আৰু তেখেতে নিৰাপত্তা চিন্তা কৰিব নালাগে। কাৰণ চামগুৰিত তেনেকুৱা ঘটনা নহয়, যিখিনি ঘটনা তেওঁহে সৃষ্টি কৰে, সেইকাৰণে সৃষ্টি তেওঁ কৰে যেতিয়া তেওঁ নিৰাপত্তাৰ ক্ষেত্ৰত কি প্ৰব্লেম আছে। আৰু যোৱাকালি যিটো ঘটনা হৈছে, বিজেপিৰ আমাৰ যিজন আমাৰ কৰ্মীজনে মাৰপিট কৰিছে, তেওঁকতো পুলিচে এৰেষ্ট কৰিছে, পুলিচে সম্পূৰ্ণ যিখিনি কৰিব লাগে পুলিচে সম্পূৰ্ণখিনি ব্যৱস্থা লৈছে। সেইকাৰণে মই ভাবোঁ তেখেতে নিজৰ যিখিনি কথাবিলাক কওঁতে তেখেতে চিন্তা কৰি কথা ক'ব লাগে। আৰু যদি চেৰাই যায়, মই আজি আপোনালোকৰ জৰিয়তে এটাই কৈছোঁ যে মই এইটোৱেই ক'লোঁ খালি, তেওঁ যিখিনি ঘৰিয়ালৰ চকুলো টুকিছে সেই মানুহখিনিৰ কাৰণে, সেই জনজাতি মানুহখিনিৰ কাৰণে, সেই চাহ জনগোষ্ঠীৰ মানুহখিনিৰ কাৰণে, তেওঁ এতিয়া ব্লেমটো দিব পাৰিছে কেঁচাৰটো বেলেগৰ, এতিয়া বেলেগৰ কেঁচাৰত তেওঁৰ নামটো কিয় দিছে? তেওঁৰ সমষ্টিত কোনে কেঁচাৰ খুলিব? কাৰোবাৰ সাহস আছে নেকি? বাহিৰৰ এজন ব্যৱসায়ী আহি তেওঁৰ লগত যদি পাৰ্টনাৰশ্বিপ নাথাকে তেওঁ কৰিব পাৰিব নেকি? তে সেইকাৰণে তেওঁৱেই নিজে সৃষ্টিকাৰী, তেওঁ বেলেগক ব্লেম দিব বিচাৰিছে। আৰু দ্বিতীয়তে মই এইটো কথাও আপোনালোকক ক'লোঁ যে তেওঁ যিখিনি সহায় সহযোগিতা বিচাৰে, সহায় সহযোগিতা মই পৰিমাণো জানো কিমানৰ পৰ্যন্ত সহায় কৰিছে, সেইকাৰণে ইমানখিনি কথাই ক'লোঁ, বেলেগ আৰু বেছিকৈ নকওঁ। আৰু তেওঁ খুলিলে মই আৰু খুলিম, কিন্তু মোৰ কেইবাটাও চেপ্টাৰ তেওঁৰ লগত আছে। উচ্চতম ন্যায়ালয়ৰ ৰায় যিহেতু, এইটো আমি মানিব লাগিব। বাকী ভাৰতীয় জনতা পাৰ্টীৰ স্থিতি এইটো ক্ষেত্ৰত কি হ'ব, আমাৰ উৰ্ধতম কৰ্তৃপক্ষই বা আমাৰ দলৰ শীৰ্ষ নেতৃত্বই ইয়াৰ বিষয়ে অৱগত কৰিব, মই এই বিষয়ে বেছিকৈ নাজানো। চাওক, আজিৰ ডেটত যিটো আমাৰ পৰ্যালোচনা, 2016 চনত মই হাৰিছিলোঁ প্ৰায় 13,500 ভোটত মই হাৰিছিলোঁ। 21 চনত আমাৰ ভোটটো আৰু বেছি পাৰ্চেণ্টেজত আমি হাৰিছিলোঁ, প্ৰায় 25,000-26,000 ভোটত আমি 21 চনত হাৰিছিলোঁ। 24 চনৰ যিটো নিৰ্বাচন, 24 চনৰ আমাৰ যিটো লোকসভা নিৰ্বাচন, এই লোকসভাটোত আমাৰ যিটো পুৰণা চামগুৰি সমষ্টি মতে আমি মাত্ৰ 3,400 ভোটত হাৰিছোঁ। আমি প্ৰায় 69,000 ভোট আমি পাইছোঁ আৰু 71,000 চামথিং ভোট কংগ্ৰেছে পাইছে। সেইকাৰণে 3,400 ভোটৰ ডিফাৰেঞ্চ আজিৰ ডেটত, আৰু মই ভাবোঁ বেছি ডিফাৰেঞ্চ নহয় যিহেতু একে নেক টু নেক ফাইটিঙত আছে। আৰু যিখিনি দেখা পাই আছোঁ মই, আমি সকলোৱে ভাবি আছিলোঁ যে এটা তেওঁ এতিয়া যি পলাৰাইজ আৰম্ভ কৰিছে, যি সাম্প্ৰদায়িক মন্তব্য দিয়া আৰম্ভ কৰিছে, মিটিংবিলাক শেষ কৰে, শেষ মিটিঙত বেলেগ কথা নকয়, দুই এটা সাম্প্ৰদায়িক মন্তব্য টেপ ৰেকৰ্ডিং লৈ যায় আৰু মানুহক শুনায়, এইটো শুনোৱাতে মানুহবিলাকে হাঁহিছে। যিসমূহ মাইনৰিটি এৰিয়াত মই মিটিং কৰিব গৈছোঁ, তেওঁলোকে কৈছে যে একেখন কেছেটে তেওঁ বাৰে বাৰে বজাই আছে, খালি সেইখন কেছেটে বজাই আছে। আৰু তেওঁ সাম্প্ৰদায়িক কথা কয়, হিমন্ত বিশ্ব শৰ্মাৰ মিয়া ভোট নালাগে বুলি কয় এই কথাটোকে ৰিপিট কৰি আছে। মানে মিয়া ভোট নালাগে হিমন্ত বিশ্ব শৰ্মাই, সেইকাৰণে আপোনালোকে ভোটটো বিজেপিক নিদিব, মোৰ ল'ৰাটোক ভোটটো দিয়ক, তাক যেনে তেনে MLAটো বনাওক, তেওঁৰ জীৱন মৰণৰ সমস্যা বুলি কৈছে। তেওঁ ল'ৰা উঠাইছে যেতিয়া তেওঁৰ জীৱন মৰণৰ সমস্যা, আমাৰ একো প্ৰব্লেম নাই, আমাৰ জীৱন মৰণৰ সমস্যা হোৱা নাই, আমি বাই ইলেকশ্যন খেলিছোঁ, চৰকাৰ আমাৰে আছে, সেইকাৰণে তেওঁৰ জীৱন মৰণৰ সমস্যা। কিন্তু তেওঁ সাম্প্ৰদায়িকতা বিশ্বাস্প বিয়পাটো তেওঁৰ মানুহেই বেয়া পাইছে, আমি বেয়া পোৱা নাই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।